অঁ বন্ধুসকল, মই আকৌ আজি এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আহিছোঁ। মানে আজি কি হ'ল, আজি মই টাউনলৈ ফুৰিবলৈ গৈছিলোঁ। টাউনত ফুৰিব যাওঁতে মানে পূৰা সাজি কাচি আৰু বাইকত গৈছোঁ, আৰু বাইকত গৈ ৰখি দিছোঁ। আৰু টাউনৰ পৰা অলপ দূৰত মানে গৈছোঁ, যাই পৰা দেখিছোঁ যে ছোৱালীজনী মানে ধুনীয়াকৈ ষ্টাইল কৰি ৰখি আছে, কাণত মোবাইলটো লৈ আছে। আৰু মই ছোৱালীজনী ভাবিলোঁ অলপ জোকাওঁ, জোকোৱা চলে মই এনেকৈ হাঁহাই দিলোঁ। ছোৱালীজনীয়ে হাঁহিলে, হাঁহি পৰা মানে নতুনকৈ চেণ্ডেলযোৰ কিনি আনিছিল নেকি, চেণ্ডেলযোৰ এনেকৈ ভৰিৰ পৰা খুলিছে, খুলি পৰা মানে এনেকৈ দেখুৱাই দিছে। মই বোলো নতুন চেণ্ডেল কাৰণে খুলি পৰা দেখুৱাই দিছে নেকি, মই বোলো ধুনীয়া লাগিছে সেইবুলি কৈছোঁ। আৰু তাৰপিছত ময়ো ভাবিলোঁ চেণ্ডেলযোৰ নতুনকৈ যেতিয়া কিনি আনিছে মোক দেখুৱাইছে, হয়তো ময়ো নতুনকৈ কিবা এটা কিনি আনিছোঁ। কি কিনি আনিছোঁ গম পাইছেনে নাই? মই মানে জাঙীয়া এটা কিনি আনিছিলোঁ। আৰু জাঙীয়াটো কিনি নি ময়োতো খোজকৈ মানে জাঙীয়াটো এনেকৈ পেণ্টটো অলপ খুলি পৰা জাঙীয়াটো দেখুৱাইলোঁ। তাইজন মানে ধুমা ধুমাখিনি পৰা গ'লগৈ। মই ভাবিছোঁ মোৰ নতুন জাঙীয়া চাই পৰা ভালেই পাব, একো নক'লে গ'লগৈ। অলপ পিছত এনেকৈ বহি আছোঁ, পুলিচ এটা আহিল। পুলিচটো আহি মোক কৈছে ব'লা থানালৈ, ব'লা থানালৈ। কিয় নিছে মই গম পোৱা নাই, তো থানালৈ গ'ল। থানালৈ যাই ক'লে যে তুমি জাঙীয়াটো দিয়া। মই ভাবিলোঁ নতুন জাঙীয়া ল'ব চাগে, তাৰপিছত জাঙীটো খুলি দিব দিলে, খুলি দিলোঁ। চাইছে, চাই পৰা কিবা এটা আনিছে লাঠি এডাল আনি পেলাই। মই ভাবিছোঁ নতুন জাঙীয়া যিহেতু পচন খাইছে, তাৰপিছত এনেকৈ তেল সানি লৈছে, থাপ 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 মানে দিছে নহয়। দিয়াৰ পিছত মই বোলো কিয় মাৰিছে, কিয় মাৰিছে? কৈছে অভদ্ৰ, তো কি মানে এইবিলাক সন্মান বুজি নাপাওঁ নেকি, বাটে ভাতে ছোৱালীক কিয় জোকাওঁ? তেতিয়াহে গম পালোঁ মানে মোক চেণ্ডেলযোৰ দেখুওৱা নাছিল, চেণ্ডেল চোৱা মাৰিব হৈ ওলাইছিল। সেইখিনিয়ে আৰু মানে আজি এইটো কৌতুক কৈ আছোঁ, ৰিয়েল নহয় দিয়ক, কৌতুক কৈ আছোঁ। যদি আপোনালোকে কৌতুকটো ভাল পাইছে তেন্তে মই আৰু বহুত মোৰ কৌতুক লিখোঁ, সেই কৌতুকবিলাক আপোনালোকৰ মাজত শ্বেয়াৰ কৰিব বিচাৰোঁ। কিন্তু মানে যদি ভাল পায় আপোনালোকে কমেণ্ট কৰি জনাব, তেতিয়া মই শ্বেয়াৰ কৰিবলৈ উৎসাহ পাম। আৰু এইখিনি আৰু ভিডিঅ'খিনি যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। আৰু যিসকল নতুনকৈ আহিছে ন, তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেলেগতো দবাই দিব। তো আজিলৈ এৰিছোঁ আৰু, বাই বাই।